গুড মৰ্ণিং সকলোকে কি খবৰ বাৰু ভালনে আজি বনাব লৈছোঁ কণী আৰু আলুৰ দম এয়া মই আলুখিনি গুচাই ল'লোঁ আৰু এইফালে মই কণী 4টা বইল কৰি ল'লোঁ কণীকেইটা মই কটাৰী এনেই লাহে লাহেকৈ দাগি মাৰি দিছোঁ আৰু এইফালে মই গেছতে টাৱাখন পতাৰ পাছত তেল ঢালি লৈছোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই কণীকেইটা দি লৈছোঁ এইখিনি এতিয়া মই অকণমান দেৰি ফ্ৰাই কৰি ল'ম কণীকেইটা ফ্ৰাই কৰি মেলি হোৱাৰ পাছতে মই প্লেটখনত উলিয়াই ল'লোঁ আকৌ গেছতে কেৰাহীখন পতাৰ পাছত তেল ঢালি লৈছিলোঁ তেলখিনি গৰম হোৱাৰ পাছতে নহৰু আদা খুন্দি থৈছিলোঁ সেইখিনিও দি লৈছোঁ মই ইয়াতে আনফালে পিঁয়াজ এটা কাটি লৈছিলোঁ সেইখিনি দি লৈছোঁ মই ইয়াতে পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে মই দালচেনি অকণমান দি লৈছোঁ আৰু কেঁচা জলকীয়া এটা কাটি লৈছিলোঁ সেইখিনিও দি লৈছোঁ গোটেইখিনি অকণমান দেৰি ভজাৰ পাছতে মই বিলাহী 2টা কাটি লৈছিলোঁ বিলাহীখিনিও দি লৈছোঁ এতিয়া মই প্লেট এখনতে নিমখ হালধি আৰু ধনিয়া পাউডাৰ অকণমান উলিয়াই লৈছিলোঁ সেই গোটেইখিনি মই দি লৈছোঁ ইয়াতে বিলাহীখিনি মই হেতাৰে এনেদৰে ভাঙি দিলোঁ তাৰ পাছতে মই আলু কাটি লৈছিলোঁ সেইখিনিও দি লৈছোঁ মিহি মিহিকৈ কাটি লৈছোঁ বেছি ডাঠকৈ কটা নাই এইখিনি সিজিবৰ বাবে মই দি লৈছোঁ এতিয়া গৰম পানী অকণমান এইখিনি অলপ ভিজিছে এতিয়া আলুখিনি মই হেতাৰে এনেদৰে ভাঙি দিছোঁ এতিয়া মই দি লৈছোঁ ইয়াতে চয়া চচ অকণমানো চয়া চচখিনি দিয়াৰ পাছতে মই এতিয়া দি লৈছোঁ গৰম মছলা অকণমান এইখিনি হোৱাৰ পাছতে মই কণীকেইটাও দি লৈছোঁ কণীখিনি দিয়াৰ পাছত আৰু অকণমান এইখিনি সিজাই ল'ম আৰু এয়া হৈ গ'ল কণী আলু দম যদিহে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই